Hi friends, welcome back to my channel Majoni's Kitchen. প্ৰথমে সবকে হ্যাপি দিৱালী। আজি দিৱালী উপলক্ষে মই বনাবলৈ লৈছো পায়স। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। পায়স বনাবৰ কাৰণে মই 1 লিটাৰ আমুল তাজা গাখীৰ লৈছো। জহা চাউল লৈছো 1/4 কাপ। এখিনি মই ধুই লৈছো। চেনি 1 কাপ লৈছো। এখিলা তেজপাত লৈছো, 4টা ইলাইচি লৈছো, কাজু লৈছো, কিশমিশ লৈছো। এখন পেনত গাখীৰ দি মই গেছত উঠাই দিছো। গাখীৰখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই তেজপাত খিলা দি দিম। চাউলখিনি দি দিছো। এতিয়া এইখিনি মই লাহে লাহে লৰাই দিম। মই গেছটো লো ফ্লেমত কৰি লৈছো আৰু পায়সখিনি লৰাই থাকিম। এতিয়া ইয়াত মই ইলাইচি 4টা দি দিছো। এতিয়া এইখিনি মই লাহে লাহে লৰাই দিম। আমাৰ পায়সখিনি সিজিলে নে এতিয়া মই চাম। দেখিবলৈ পাইছে পায়সখিনি সিজি গৈছে। এতিয়া ইয়াৰ পৰা মই তেজপাত খিলা উঠাই লম। এতিয়া ইয়াত মই চেনিখিনি দি দিছো। চেনিখিনি ভালকে মিক্স কৰি লম। এতিয়া ইয়াত মই কাজু আৰু কিশমিশখিনি দি দিছো। অলপ সময়ৰ কাৰণে পায়সখিনি আকৌ লৰাই থাকিম। আমাৰ পায়স হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।